হেল্ল' এভৰিৱান, মই নীলাক্ষীয়ে মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ এটা চাটনি ৰেচিপি লৈ আহিছোঁ। খুব টেষ্টি খাবলৈ আৰু খুব সহজতে বনাব পাৰি। চাটনিটো হৈছে লাই শাকৰ চাটনি। সকলোৱে চাগে ঘৰত বনাই খায়েই, তথাপিতো আৰু মইনো কেনেকৈনো বনাওঁ তাকে চাওঁচোন আহক। লাই শাকখিনি মই হাতেৰে মোহাৰি লৈছোঁ। ধনিয়া পাত কেইটামান লৈছোঁ, কেঁচা জলকীয়া, আদা আৰু নহৰু 3 ফুটা লৈছোঁ। এতিয়া মিক্সি বাতি এটাত গোটেইখিনি লৈ লৈছোঁ। নিমখ দিছোঁ সোৱাদ অনুসৰি। তাৰপিছত মিক্সিত পিচি ল'ম। ইয়াত মই পানী ব্যৱহাৰ কৰা নাই, যিহেতু লাই শাকৰ পৰা পানী ওলাবই। এয়া পিচি ল'লোঁ। এতিয়া মই ইয়াত নেমু চেপি দিম। নেমু চেপি দিলে খাই খুব টেষ্টি লাগে। এয়া লাই শাকৰ চাটনি ৰেডি। আপোনালোকেও এনেদৰে বনাই খাবচোন। খুব টেষ্টি লাগে খাই আৰু খুব কম সময়ৰ ভিতৰতে বনাব পাৰি। তেন্তে জনাবচোন ভিডিঅ'টো চাই কেনে পালে। আৰু যদি ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আজিলৈ আহিছোঁ। ধন্যবাদ।